চারিয়ারি দিয়ানা মই ভুব পদানাই ও মা বুকুখন বিষাইছে মা। আৰু যিটো সিটুৱেচনত তাইৰ জন্ম হৈছিল সংযুক্ত মুক্তি বাহিনীৰ কেম্পত, তো তাই কেনেকে ডাঙৰ হৈছে তাইহে গম পাব যিটো অভাৱত, কাৰণ কেম্পতে তাই মাক ঢুকাইছিল বুলি শুনিছো। হাই ছেকেণ্ডেৰীৰ পৰা গোটেই পঢ়া দায়িত্বখিনি আজিৰ পৰা মই লৈছো। যিসকলে নেকি নিজকে সামৰ্থ্য বুলি ভাবে এনেকুৱা দায়িত্ব তেওঁলোকেও লওক, কাৰণ এজন বিৰাজ হাজৰিকা বা এজন গৰীব বন্ধুদি নহব, প্ৰত্যেকজন মানুহে মই বিচাৰো যে দুখীয়াৰ বন্ধু হওক। এইখিনিলৈ মই আন্তৰিক অভিনন্দন জনাইছো, মোক খুব ভাল লাগিছে তেখেতে মানে একচুৱেলি মানে যিটো কাম কৰিছে খুব ভাল কাম কৰিছে, আৰু তেখেতলৈ মই আন্তৰিক অভিনন্দন জনাইছো। আৰু মই ভবা নাছিলো তেখেতে অকল মোৰ ছোৱালীজনীয়ে নহয়, বহুত ছোৱালীকে তেখেতে মানে অৰ্থ মানে হীন মানুহক মানে সহায় কৰিবলৈ তেওঁ আগবাঢ়িছে।